চাৰি বছৰীয়া শিশু এটি আক্ৰান্ত হৈ চিকিৎসাধীন হবলগীয়া হৈছে। বাৰ্ড ফ্লুত আক্ৰান্ত হোৱা শিশুটি আমাৰ চুবুৰীয়া ৰাজ্য পশ্চিমবংগৰ। নমস্কাৰ, আমাৰ ডিজিটেল লাইভলৈ স্বাগতম জনাইছোঁ, মই গীতাশ্ৰী। আৰু এই মুহূৰ্তত যি এটা উদ্বিগ্নতাৰ খবৰ, আচলতে এই গোটেই বাৰ্ড ফ্লুৰ খবৰ মানেই ক'ৰবাত নহয় ক'ৰবাত এটা ভিতৰুৱাকৈ যেন আতংক এটা বা এটা চিন্তা, এটা উদ্বিগ্নতাৰ যেন কাৰণ, কিয়নো এই বাৰ্ড ফ্লু মানুহৰ দেহলৈ যদি সংক্ৰমিত হয় তেনেহ'লে ই কেতিয়াবা কিমান ভয়ানক হ'ব পাৰে। এই ধৰণৰ চিন্তা এই ধৰণৰ বিশেষজ্ঞ গৱেষকসকলে বহুখিনি কথা বতৰা ইয়াৰ আগতেও কৈছে, কিন্তু শেহতীয়াকৈ যিটো ঘটনা, এই ঘটনাটো পশ্চিমবংগৰ, য'ত এগৰাকী কণমানি চাৰি বছৰীয়া শিশু এটি বাৰ্ড ফ্লুৰ যি ভাইৰাছ, সেই ভাইৰাছৰ দ্বাৰা ইনফেক্টেড হৈছে, সংক্ৰমিত হৈছে। অৱশ্যে শিশুটি বৰ্তমান সুকলমে আছে, শিশুটিক ৰিলিজ দিয়া হৈছে, কিন্তু কি হৈছিল এয়া ভাৰতৰ দ্বিতীয়টো ঘটনা। পূৰ্বেই কৈছোঁ যে দ্বিতীয়টো ঘটনা যিহেতু স্বাভাৱিকতে অকণমান ভাবিবলগীয়া হৈছে নেকি বা পৰিস্থিতি জটিল হৈ পৰিব পাৰে নেকি, শিশুটিৰ দেহত কি কি লক্ষণ দেখা দিছিল বা ইয়াৰ পৰা হাত আমি কেনেকৈ সাৰি থাকিব পাৰোঁ, শিশুটি আক্ৰান্ত হোৱা কেনেকৈ গম পালে বা শিশুটিৰ পৰিয়ালত এই ধৰণে কেনেকৈ বাৰ্ড ফ্লুৰ বীজাণু আহিল বা শিশুটি কেনেকৈ বীজাণুৰ দ্বাৰা সংক্ৰমিত হ'ল, এইবোৰ নানানটা প্ৰশ্ন হয়তো আমাৰ সাধাৰণ লোকৰ মাজত আহিব পাৰে। কিন্তু এই মুহূৰ্তত WHO বিশ্ব স্বাস্থ্য সংস্থা, তেওঁলোকে কনফাৰ্ম কৰিছে, তেওঁলোকে নিশ্চিত কৰিছে যে এয়া হৈছে ভাৰতৰ, এই শেহতীয়া শিশু আক্ৰান্ত হোৱা ঘটনাটো হৈছে ভাৰতৰ দ্বিতীয়টো ঘটনা য'ত এটি বাৰ্ড ফ্লুৰ বীজাণু বা বাৰ্ড ফ্লু যি ইনফ্লুৱেঞ্জা, এভিয়ান ইনফ্লুৱেঞ্জা, সেয়া পক্ষীকুলৰ পৰা আহি মানুহৰ দেহত পোৱা গৈছে। আৰু ইয়াৰ পূৰ্বেও কিন্তু পিছত এনেকুৱা বহু ঘটনা আছে য'ত আচলতে এনেকুৱা ফ্লুৰ যি আউটব্ৰেক, এই আউটব্ৰেকৰ পৰিপ্ৰেক্ষিতত কি হৈছে, বহু লোকে আক্ৰান্ত হ'বলগীয়া হৈছে। ইয়াৰ মাজত বাৰ্ড ফ্লু বুলি ক'লে চীন দেশৰ কথা আমি জানো, মাজতে কিছু বিশেষজ্ঞ আচলতে এই ধৰণে কৈছিলে যে ইয়াৰ ফেটালিটি ৰেট খুব বেছি হাই হ'ব পাৰে, ফেটালিটি অৰ্থাৎ যি মৃত্যুৰ সংখ্যা, বহুতে কৈছিলে যে এই ধৰণৰ ভাইৰাছ আমাৰ আশে পাশে থাকেই বা আশে পাশে আছেই, পক্ষীকুলক ই আক্ৰান্ত কৰে, পক্ষীকুল ইয়াত আক্ৰান্ত হয়, কিন্তু এই ধৰণৰ ভাইৰাছৰ যিটো থ্ৰেছহল্ড, যিকোনো ভাইৰাছৰ মানুহক সংক্ৰমিত কৰিব পাৰে বা মানুহৰ দেহত সোমাব পৰা যিটো ক্ষমতা থাকে, একোবিধ ভাইৰাছৰ উৎপৰিৱৰ্তন হয়, যদি ভাইৰাছত যদি কিছু DNA সাল সলনি হৈ যায় বা RNA যদি কিবা সাল সলনি হৈ যায়, তেনেহ'লে সেই ভাইৰাছবিধে আহি মানুহৰ দেহত সোমাব পৰা, নিজকে তেনেকুৱা কেপাচিটি কৰি ল'ব পাৰে। এটা কথা মন কৰকচোন, কোভিড ভেকচিনৰ যেতিয়া আমি ক্ষমা কৰিব, কোভিড আমি ভাইৰাছবিধৰ যেতিয়া আমি কথা কওঁ, কোভিড ভাইৰাছৰ কথা কোৱাৰ লগালগ আমি কেইবাটাও আমি অমিক্ৰনৰ, ডেল্টাৰ, এনেকুৱা বহুকেইটা আমি ভাইৰাছৰ ৰূপৰ কথা আমি ইতিমধ্যে অৱগত হৈছোঁ, কিয়নো কোভিড মহামাৰী আমি দেখিছোঁ। কিন্তু বাৰ্ড ফ্লুক লৈ কেতিয়াবা এনেকুৱা আতংক এটা হয় যে বাৰ্ড ফ্লু মহামাৰীৰ ৰূপ কেতিয়াবা ধাৰণ কৰিব পাৰে নেকি। এতিয়া আচলতে বিশেষ দীঘলীয়া নকৰি কিন্তু এই মুহূৰ্তত যিখিনি কথা আপোনালোকৰ বাবে মূল কথাখিনি লৈ আহিছোঁ যে H9N2 ভাইৰাছবিধ, এই ভাইৰাছবিধত এই শিশুটি আক্ৰান্ত হৈছিলে। আৰু জানেনে, শিশুটি প্ৰায় 3 মাহ চিকিৎসাধীন হ'বলগীয়া হৈছে, অলপতে শিশুটিক ডিছচাৰ্জ দিয়া হৈছে চিকিৎসালয়ৰ পৰা। 4 বছৰীয়া শিশুটি H9N2 এই ভাইৰাছবিধত, এইবিধ বাৰ্ড ফ্লুত, এই H9N2 বাৰ্ড ফ্লু ভাইৰাছত আক্ৰান্ত হৈছিলে। আৰু ইয়াৰ পূৰ্বৰ যিটো প্ৰথম ৰেকৰ্ডেড কেছ ভাৰতত যে বাৰ্ড ফ্লু মানুহৰ দেহত হৈছে, সেয়া 2019 চনৰ অৱশ্যে। আৰু এই যিটো দ্বিতীয়টো ঘটনা, ইয়াৰ পিছত খুব যত্ন লোৱা হৈছিলে প্ৰশাসনৰ ফালৰ পৰাই হওক বা স্বাস্থ্য বিভাগৰ ফালৰ পৰাই হওক, যে ইয়াৰ যাতে এজন শিশুৰ পৰা আন এগৰ, অৰ্থাৎ এটা মানৱ শৰীৰৰ পৰা আন এগৰাকী মানৱ শৰীৰলৈ যাতে ই বিয়পি নপৰে, ৱৰ্ল্ড হেলথ অৰ্গেনাইজেশ্যনে তেওঁলোকে কনফাৰ্ম কৰিলে পশ্চিমবংগত এই ঘটনাটো। আচলতে এই শিশুটি কিছু চৰ্দি কাহ হ'লে সাধাৰণতে যেনেকুৱা ধৰণৰ হয়, আমাৰ কাহ চৰ্দিত আক্ৰান্ত হোৱা কেতিয়াবা আমাৰ অকণমান বেছি হৈ যায়, কাহ বহুদিনলৈকে থাকি যায় বা চৰ্দি নকমে, তেনেকুৱা ধৰণৰ আমি হয়। এই যিটো শিশু, এই শিশুটিৰ ছিভিয়াৰ ৰেছপিৰেটৰী ইছ্যুজ হৈছিল, অৰ্থাৎ শ্বাস প্ৰশ্বাসজনিত যিটো আমাৰ ব্যৱস্থা, ইয়াত বহুখিনি ভীষণ সমস্যাত ভুগিছিলে এই শিশুটিয়ে। হাই ফিভাৰ, জ্বৰ বহুখিনি হৈছিল, এবডমিনেল ক্ৰেম্পছ অৰ্থাৎ পেটৰ বিষ হৈছিল, আৰু যেতিয়া কমা নাছিলে তেতিয়া শিশুটিক চিকিৎসালয়লৈ লৈ যোৱা হৈছিলে, পৰীক্ষা নিৰীক্ষা হ'ল আৰু তাৰপিছত ধৰা পৰিছিল শিশুটিৰ দেহত বাৰ্ড ফ্লুৰ ভাইৰাছ সোমোৱা বুলি, অৰ্থাৎ H9N2 এবিধ ভাইৰাছ সোমাইছে। কিন্তু
অন্তত কিছু ভাল কথা যে এবিধ যেটো স্ট্রেইন বা এবিধ যেটো ভাইরাস ভাইরাসৰ যেটো সাব টাইপে কক বা যি ধৰণৰ এবিধ ভাইরাসৰ যেটো ৰূপ ই অকণমান মাইল্ড ইনফেকচিয়াস বা ই অকণমান ইমান এটা শক্তিশালী নহয় বাকিবোৰ ভাইরাসতকৈ বাকিবোৰ ভাইরাসতো বহু শক্তিশালী হ'ব পাৰে বাৰ্ড ফ্লুৰ কিন্তু সৌভাগ্যৰ কথা যে এই H9N2 ভাইরাসবিধ ইমান শক্তিশালী নাছিল বুলি কোৱা হৈছে আৰু কিছু সিমটমস আছিলে সাধাৰণতে তেনেকুৱা ধৰণৰ বাৰ্ড ফ্লুৰ ক্ষেত্ৰতো তেনেকুৱা ধৰণৰ সিমটমসেই থাকে পক্ষীকুলৰ আমি জানো এবিধ ভাইরাস কেতিয়াবা আমি দেখিছোঁ আমি সাধাৰণতে দেখোঁ যে বাৰ্ড ফ্লুৰ আউটব্ৰেক হৈছে বহুত জেগা ঠাইত বাৰ্ড ফ্লু বা পক্ষী নিধন কৰা হৈছে বিশেষকৈ যেতিয়া আমি ব্ৰইলাৰ মুৰ্গীৰ কথা কওঁ কুকুৰাৰ কথা কওঁ বা তেনেকুৱা ব্যৱস্থাত আমি ফাৰ্মসমূহত দেখিছোঁ বহু সময়ত আচলতে সেয়া নিধন কৰা হয় এইবাৰ আচলতে যিটো ঘটনা এই শিশুটিৰ ৰিলিজ দিয়া হৈছে ইতিমধ্যে আৰু ইতিমধ্যে কৈছোঁ যে 2019 চনত প্ৰথমটো কেছ আছিলে অৱশ্যে WHOই কি কৈছে যে বাৰ্ড ফ্লু কিমান মানুহৰ মাজতে বিয়পি পৰিব পাৰে এই শিশুটিৰ সৌভাগ্যৰ কথা যে শিশুটি আক্ৰান্ত হৈছিলে কিয়নো শিশুটিৰ ঘৰত পোলট্ৰিৰ ফাৰ্ম আছিলে অৰ্থাৎ হাঁহ কুকুৰাৰ ফাৰ্ম আছিলে আৰু তাৰ পৰাই অনুমান কৰা হৈছে সন্দেহ কৰা হৈছে যে তাৰ পৰাই শিশুটিৰ দেহলৈ এই ভাইৰাছবিধে খোপনি পুতিবলৈ সক্ষম হৈছিল কিন্তু সৌভাগ্যৰ কথা যে আন আন লোকসকললৈ ই বিয়পা নাছিল আৰু তাতে এই শিশুটিক যিহেতু এটা বেলেগ ধৰণে শিশুটিৰ ট্ৰিটমেণ্ট চলিছিলে বাৰ্ড ফ্লু ধৰা পৰাৰ লগালগ তেতিয়া সৌভাগ্যৰ কথা যে ই কাৰো লৈ দেহলৈ বিয়পি পৰা নাছিলে কিন্তু বিয়পি পৰিব পাৰে নেকি বা যদি পৰে তেনেহ'লে আমাৰ প্ৰিকশ্যনেৰী মেজাৰ্ছ কি হ'ব এইবোৰ কথা আচলতে সততে বাৰ্ড ফ্লুৰ কথা বা মানুহৰ দেহত এই বাৰ্ড ফ্লু ধৰা পৰাটো তেনেকুৱা ওলায় অলপতে আমেৰিকাত তেনেকুৱা কিছু কথা ধৰা পৰিছে যি নহওক লেটেষ্ট আপডেট অৱশ্যে বৰ বিশেষ ধৰণে হেল্থ মিনিষ্ট্ৰীৰ ফালৰ পৰা দিয়া হোৱা নাই কিন্তু যিখিনি কথা এতিয়ালৈকে পোহৰলৈ আহিছে যে বিভিন্ন ঠাইত কিন্তু বাৰ্ড ফ্লু হয় অৰ্থাৎ পক্ষীকুলৰ ফ্লু হয় কিন্তু এই বাৰ্ড ফ্লুৱে মানুহৰ শৰীৰত যদি সোমায় তেতিয়া কেতিয়াবা ই যি ধৰণে শিশুটি আক্ৰান্ত হৈছিলে সেই ধৰণৰ কিছু লক্ষণ আমাৰ দেহত দেখা দিব পাৰে আৰু এতিয়া এই H9N2 এইটো এটা চাব টাইপ এটা এভিয়ান ইনফ্লুৱেঞ্জা ভাইৰাছৰ আৰু সাধাৰণতে ই পক্ষীকুলত থাকে কিন্তু যদি ই কেতিয়াবা মানুহৰ দেহলৈকে আহে তেনেহ'লে কি ধৰণৰ ইয়াৰ চিমটমছবোৰ হ'ব পাৰে সেয়া কোৱা হৈছে আৰু সেই চিমটমছবোৰ হৈছে জ্বৰ থাকিব পাৰে কাহ হ'ব পাৰে যিটো আমি সাধাৰণতে আমাৰ জ্বৰ কাহ চৰ্দি হ'লে হয় চ'ৰ থ্ৰ'ট অৰ্থাৎ ডিঙি চেৰচেৰাব পাৰে অকণমান অসুবিধা পাব পাৰে কথা কওঁতে বা খাদ্য গিলোতে ৰাণী অৰ ষ্টাফি নোজ নাক বন্ধ থাকিব পাৰে বা নাকেৰে পানী ওলাই থাকিব পাৰে সমান্তৰালকৈ মূৰৰ বিষ হ'ব পাৰে মাছল ক্ৰেম্পছ বা মাছল এক অৰ্থাৎ গাৰ মাংসপেশী বিষ হ'ব পাৰে সাধাৰণতে আমি দেখোঁ যে ইনফ্লুৱেঞ্জা বা জ্বৰৰ বা ভাইৰেল ইনফেকশ্যন আমাৰ যেতিয়া হয় কেতিয়াবা আমাৰ দেহত এই মাংসপেশী বা মাছল ক্ৰেম্পছ মাছল এক বা দেহত বিষ হয় যে গাৰ বিষ খুব হৈছে এনেকুৱা ধৰণৰ আমি দেখোঁ সাধাৰণতে হ'ব পাৰে লগতে কনজাংটিভাইটিছো হ'ব পাৰে আৰু ফেটিগ অৰ্থাৎ খুব দুৰ্বল হৈ যাব পাৰে এই 4 বছৰীয়া কণমানি শিশু বেমাৰ হৈছে ৰেস্পিৰেটৰী ইনলেছ অৰ্থাৎ শ্বাস প্ৰশ্বাসজনিত যিহেতু অসুবিধা হৈছিলে সেই ধৰণৰ কিছু চিমটমছ খুব ভাগৰুৱা হৈ পৰিব পাৰে আৰু লগতে কেতিয়াবা ব্ৰিডিং ডিফিকাল্টি অৰ্থাৎ শ্বাস প্ৰশ্বাস লোৱাতেই বিৰাট অসুবিধা আৰু লগতে কেতিয়াবা নিমুনিয়া পৰ্যন্ত হ'ব পাৰে কিন্তু এটা ভাল কথা বুলি কোৱা হৈছিলে যে H9N2 এবিধ ভাইৰাছ অৱশ্যে লেছ ইনফেকচিয়াছ অৰ্থাৎ বাকী কিছুমানতকৈ অকণমান ই মানুহৰ শৰীৰত সোমালেও ই সেই ধৰণে আক্ৰান্ত নকৰে বা একেবাৰে ছিভিয়াৰ বেমাৰ নকৰে H5N1 বা H7N9 এইবোৰ গোটেই চাব টাইপবোৰ বাৰ্ড ফ্লু ইনফ্লুৱেঞ্জাৰ ইয়াক এইধৰণে কৰে ট্ৰিটমেণ্ট আছে চিকিৎসকে ট্ৰিটমেণ্ট ব্যৱস্থা কৰে কিছু ঔষধ পাতি কিন্তু সমান্তৰালকৈ অকণমান যেন ৰেষ্টৰ বিশ্ৰাম লোৱাৰ এটা যেন এটা পৰিৱেশ এটা হ'ব লগতে কেতিয়াবা আচলতে হস্পিটেলাইজেশ্যন অৰ্থাৎ এই ধৰণৰ বাৰ্ড ফ্লু হ'লে কেতিয়াবা বাৰ্ড ফ্লুত আক্ৰান্ত হোৱা লোকে তেওঁ চিকিৎসালয়ত বহু দীৰ্ঘদিন ধৰি থাকিবলগীয়া হ'ব পাৰে শিশুটিও আছিলে ভালে কিছুদিন আৰু লগতে কেতিয়াবা আচলতে চিকিৎসকসকলে বিভিন্ন দিশেৰে এই গোটেইবিধ ট্ৰিট কৰিবলৈ তেওঁলোকে যত্ন কৰে যি নহওক এই মুহূৰ্তলৈকে যিটো আপডেট যে বাৰ্ড ফ্লু মানুহৰ শৰীৰত ধৰা পৰিছে বা পশ্চিমবংগ অসমৰ পৰা একেবাৰে চুবুৰীয়া ৰাজ্যখনত এই বাৰ্ড ফ্লুৰ ঘটনা এটা হৈছে মানুহৰ শৰীৰত বাৰ্ড ফ্লু হৈছে শিশু এটি আক্ৰান্ত হৈছে বাৰ্ড ফ্লুত এই ঘটনাটোক লৈ কিন্তু স্বাভাৱিকতে উদ্বিগ্নতা হোৱাৰ খবৰ এটা কিয়নো আমি কেনেকৈ বচাব পাৰোঁ আমি এটা মহামাৰীয়ে কি আমাৰ গোটেই পৃথিৱীখনৰ অৱস্থা কৰিলে দেখোঁ আজিও অৰ্থনীতি ভাঙি পেলাইছে কোঙা কৰি পেলাইছে বহু মানুহে আকৌ সেই পূৰ্বৰ সেই প্ৰি কোভিড সময়লৈকে উভতি যাবলৈকে কঁকাল ভাঙি দিয়াৰ নিচিনা এটা অৱস্থা অৰ্থনীতি ভাঙি
গৈছে বা বহু দেখে বহু আসলে লোকসানের সম্মুখীন হয়েছে আর তাতুকই ডর কথা বহুতে নিজের পরিয়ালক হেরবলিয়া হয়েছে কিন্তু এবিধ মহামারী বা তেনেকা হওয়ার পূর্বে কিনা ইয়ার বেমারের কিনা ইয়াক ট্রিটমেন্টর কিনা ব্যবস্থা করবা যায় নাকি বা সমান্তরালকে প্রতিরোধী কিনা ব্যবস্থা যদি আছে তাহলে আমি কেন লম এইব কথা বতরা নিশ্চয়ক খুব গুরুত্বপূর্ণ কি ধরনের এই বিষয়টুক লো আসলে স্বাস্থ্য মন্ত্রণালয়ের পর আর কিনা আপডেট দিয়ে নাকি বা প্রিকশনারি সাবধানতামূলক কিনা ব্যবস্থা বিশেষ লওয়া হব পারে নাকি নিশ্চিত রূপ আমি আশা করছো সেই ধরনের কিছু কথা বতরা জানা যাব পিছর সময়সাখিন কিন্তু এই মুহূর্ত ভারত WHO বিশ্ব স্বাস্থ্য সংস্থায় কনফার্ম করলে উদ্বিগ্নতার খবর এয়াই যে ভারত 2019 পিছত দ্বিতীয়টো বার্ড ফ্লু কেস ধরা পড়েছে মানুষের দেহত আর পশ্চিমবঙ্গের এটি চারিবছরীয় কণমানির দেহ ধরা পড়েছিল বার্ড ফ্লুর বীজাণু বার্ড ফ্লুর ভাইরাস সৌভাগ্যর কথা বা কিছু স্বস্তির নিশাকে শিশুটি বর্তমান সুস্থ আছে নমস্কার।